ইয়াতে লাখ লাখ ভক্তৰ সমাগম হয় যদিও যোৱা বছৰ কোভিড-19ৰ কাৰণে অলপ কম আছিলে এতিয়া আপোনালোকে দেখিছে যে যথেষ্ট ভক্তৰ সমাগম হয় ইতিমধ্যে আমাৰ অসম চৰকাৰে পৰ্যটন বিভাগৰ ফালৰ পৰা অসম দৰ্শন আঁচনিৰ জৰিয়তে ইয়াতে আৰ্থিক সাহাৰ্য আগবঢ়াইছে লগতে আমাৰ ইয়ালৈ আহিবৰ কাৰণে দলং আৰু ৰাস্তা ইতিমধ্যে নিৰ্মাণ কৰি আছে যে কিছুদিন পিছত আমি বহুত সুন্দৰভাৱে ইয়ালৈকে আহিব পাৰিম যাতায়াতৰ যি অসুবিধা আছে অতি সোনকালে এই অসুবিধাবিলাক অসুবিধা নোহোৱা হ'ব লগতে এই ৰাস্তা আৰু দলঙেৰে মন্দিৰত অহাৰ লগতে ইয়াৰে যি আমাৰ গো ৰিজাৰ্ভ আছে ইয়াৰে যিখিনি আমাৰ গোপালক তেখেতসকলো উপকৃত হ'ব ইয়াৰ ৰাইজ উপকৃত হ'ব গতিকে মই আশা কৰিছোঁ আগন্তুক সময়ত এইটো আমাৰ আধ্যাত্মিক ক্ষেত্ৰৰ লগতে ইয়াৰে আৰ্থিক লগতে পৰ্যটনৰ ক্ষেত্ৰতো আগবাঢ়ি যাব।